নমস্কাৰ বন্ধুসকল মই অশ্বিনী বৰকটকী ফটোগ্ৰাফাৰ মই মোৰ নিজৰ পৰিচয়টো প্ৰথম দি লওঁ যে মোৰ নামটো ক'লোৱে অশ্বিনী বৰকটকী মই ফটোগ্ৰাফাৰ প্লাছ এজ এ ফটোগ্ৰাফি টিউটৰ মই কাম কৰি আছোঁ যোৰহাটত মোৰ এটা ইনষ্টিটিউশ্যন আছে নাম হ'ল ফটোষ্টান আজি প্ৰায় 10 বছৰ ৰানিং হৈ আছে 10 বছৰত বহুত ল'ৰা আমাৰ ইনষ্টিটিউশ্যনৰ পৰা ওলাই গৈছে সুন্দৰ কাম কৰি আছে মাৰ্কেটত আচলতে মই এইবিলাক কথা ভবা নাছিলোঁ ইমান ফটোগ্ৰাফি টিউটৰিয়েল বনাম এনেকুৱা ইউটিউবত দিম কিন্তু এতিয়া কথা হ'ল কি বহুত ৱৰ্কশ্বপ কৰিছোঁ এতিয়ালৈকে মই অসমত প্ৰায় 100 ওপৰত মই ৱৰ্কশ্বপ কৰিছোঁ তথাপিতো এটা বহুতে এনেকুৱা হৈছে যে স্যাৰ আমাৰ টিউটৰিয়েল দৰকাৰ হৈছে ইউটিউবত আপুনি বনকচোন এতিয়া হিন্দীত আছে ইংৰাজীত আছে এটা অসমীয়াত তেনেকুৱা টিউটৰিয়েলৰ বৰ অভাৱ গতিকে আপোনালোকৰ ফালৰ পৰা ইমানেই মোলে পেটো মানে ৰিকুৱেষ্ট বুলি নকওঁ প্ৰায় লাষ্টলৈ ডিমাণ্ডৰ নিচিনাই হ'লগে গতিকে শেষত মই বনাবলৈ বাধ্য হ'লোঁ আৰু এইটো প্ৰস্তাৱনা সংখ্যা বুলি ধৰক এইটো প্ৰথম এইটোত মই একো বিশেষ কথা নকওঁ জাষ্ট আপোনালোকক মই ইনফৰ্ম কৰিব কৈছোঁ যে ৰেগুলাৰ আপোনালোকে ফটোগ্ৰাফি টিউটৰিয়েল অসমীয়াত পাব আৰু তাত আপোনালোকে এইবিলাক কয় লাইক কৰক ছাবস্ক্ৰাইব কৰক সেইবিলাক মই আৰু ক'বলৈ নাযাওঁ আপোনালোকে কেনেকৈ হয় সেইবিলাক কৰিব এতিয়া কথা হ'ল কি আমি ষ্টেপ বাই ষ্টেপ কিছুমান বস্তু আপোনালোকক শিকাই যাম যিবিলাক আপোনালোকে ষ্টেপ বাই ষ্টেপ যদি ফ'ল' কৰে তেতিয়াহ'লে আপোনালোকে খুব সুন্দৰভাৱে ফটোগ্ৰাফিটো কৰিবগৈ পাৰিব আৰু আপোনালোকৰ যিবিলাক অসুবিধা যে কেমেৰাটো হাতত লৈ বা ফটোগ্ৰাফিৰ বিভিন্ন এংগুল কম্প'জিশ্যন এইবিলাক লৈ যিবিলাক অসুবিধা থাকে সেই অসুবিধাবিলাক আপোনালোকৰ মই আশা কৰোঁ যে এই টিউটৰিয়েলখিনি সহায়ত আপোনালোকৰ সেই অসুবিধাখিনি দূৰ হ'ব এইটো প্ৰথম প্ৰস্তাৱনা সংখ্যা ইয়াৰ পাছত আমি লাহে লাহে ষ্টেপ বাই ষ্টেপ টেকনিকেলত যাম এতিয়া প্ৰস্তাৱনা সংখ্যাতে মই প্ৰথম কওঁ যে কেমেৰাটোত কি হয় যে আমাৰ তিনিটা আচলতে পিলাৰ থাকে তিনিটা পিলাৰ প্ৰথম মই এইটো নেক্সট ক্লাছ আমি এক্সপ'জাৰ কেনেকৈ কণ্ট্ৰল কৰে সেইটো শিকাম প্ৰথম তিনিটা পিলাৰ থাকে পিলাৰ তিনিটা হ'ল কি যে এটাক প্ৰথম কোৱা যায় এপাৰেচাৰ এটাক কোৱা যায় ISO আৰু সিটো হ'ল শাটাৰ এই তিনিটাৰ কম্বিনেশ্যনত আমি কি হয় এটা সঠিক পোহৰ ল'ব লগা হয় যাতে ফটোখন আমি সঠিক পোহৰৰ এখন ফটো পাওঁ যদি সঠিক পোহৰটো নাহে যদি লগাতকৈ বেছি পোহৰ হয় তেতিয়াহ'লে ফটোখন ব্ৰাইট হৈ প্ৰায় বাৰ্ণ হোৱাৰ পৰ্যায়লৈ গুচি যায় যিটোক আমি অভাৰ এক্সপ'জ বুলি কওঁ আৰু যদি সঠিক পোহৰটো নাপায় তেতিয়াহ'লে ফটোখন ভালকৈ এক্সপ'জ হ'ব নোৱাৰে তেতিয়া ক'লা হৈ থাকে সেইখনক আমি আণ্ডাৰ এক্সপ'জ বুলি কওঁ মানে কথাটো কেনেকুৱা হয় উদাহৰণসহ বুজাবলৈ গ'লে মোৰ ঘপককৈ এতিয়া মনত আহিছে এখন ৰুটি আমি যদি ৰুটিখন সঠিক সময় ধৰি ল'লোঁ 1 মিনিটত যদি আমি ৰুটিখন সঠিক সময় সেকোঁ সুন্দৰ এখন ৰুটি হ'ব কিন্তু 1 মিনিটৰ জেগাত যদি মই 1.5 মিনিট সময় সেকোঁ সেইখন জ্বলি যাব বাৰ্ণ হৈ যাব ফটোগ্ৰাফিটো তেনেকুৱা কথা চেন্সৰত যিটো আমি লেন্সে যিটো ইমেজ বনাই দিয়ে সেই ইমেজটো যদি আমি সঠিক সময় নেপেলাই তাতকৈ বেছি পেলাওঁ তেতিয়াহ'লে ৰুটিখন যেনেকৈ বেছি সময় জুইত দি থ'লে জ্বলি যায় ফটোখন তেনেকৈ বগা হৈ বাৰ্ণ হৈ জ্বলি যাব পাৰে আৰু যদি লগা সময় 1 মিনিট ৰুটিখন সম্পূৰ্ণ ভালকৈ সিজোতে লগা সময় 1 মিনিট যদি আমি 30 ছেকেণ্ড পেলাওঁ তেতিয়া ৰুটিখন কেঁচা হৈ থাকিব ফটোগ্ৰাফিত আমি সেইটোকে ক'ব পাৰোঁ আণ্ডাৰ এক্সপ'জ গতিকে আমাৰ নেক্সট টিউটৰিয়েলত আমি সেই টেকনিকেলখিনিত যাম তাৰ আগতে আপোনালোকক মই 3টা পিলাৰৰ কথা কৈ লৈছোঁ এটা হ'ল এপাৰেচাৰ এটা হ'ল শাটাৰ এটা হ'ল ISO ইয়াৰ বিষয়ে মই ডিটেইলত ক'ম কিন্তু আজি মই এইটোৱে কৈছোঁ যে শাটাৰটো চেন্সৰৰ আগত থকা এখন পৰ্দা আজিকালি ইলেক্ট্ৰনিক শাটাৰ ওলাই গৈছে তাত পৰ্দা নাথাকে তাত কাৰ্টেইন নাথাকে বা ফিজিকেল শাটাৰখন নাথাকে তাত পাৱাৰ কাটত ইলেক্ট্ৰনিক শাটাৰ হয় এটা আছে লেন্সখনত আমাৰ যিখন লেন্স সেই লেন্সখনত এটা হোল থাকে এটা পিউপিল থাকে সেই পিউপিলটো আমি ইচ্ছা অনুযায়ী ডাঙৰ সৰু কৰিব পাৰোঁ ডাঙৰ কৰিলে লাইটৰ পৰিমাণ বাঢ়ি যায় ইমেজে লৈ অহা লাইটটোৰ পৰিমাণ বাঢ়ি যায় আৰু যদি সৰু কৰি দিওঁ তাৰ ইমেজটোৰ লাইটৰ পৰিমাণটো কমি যায় আৰু এটা
আছে সেইটো হ'ল ISO ISOটো যদি বঢ়াই দিওঁ তেতিয়াহ'লে সেন্সৰটোত ইমেজে যেটো লাইট লৈ আহে সেই লাইটৰ সেন্সিটিভিটিটো বাঢ়ি যায় আৰু কমাই দিলে সেই সেন্সিটিভিটিটো কমি যায় এই তিনটাৰ এটা ওয়েল কম্বিনেশনত আমি সঠিক পোহৰটো ল'ব লগা হয় এইটোৱে হ'ল আমাৰ প্ৰথম স্টেপ আমি দিব লগা স্টেপটো যদি আপোনালোকে ইয়াৰ পাছত সঠিকভাৱে কেনেকৈ এক্সপোজাৰটো আমি কন্ট্ৰোল কৰোঁ তাক যদি শিকিব খুজিছে ইয়াৰ পাছৰ আপোনালোকে খণ্ডটো চাবলৈ নাপাহৰিব ধন্যবাদ